নমস্কাৰ দৰ্শক সকল ব্লেন্ডাৰ টিউটোৰিয়েলৰ শৃংখলালৈ আপোনাক স্বাগতম এই টিউটোৰিয়েলটো ব্লেন্ডাৰ 259 ত 3D স্পেচত নেভিগেশ্যনৰ সম্পৰ্কে মই মৌচুমী মেধি এই টিউটোৰিয়েলটো অনুবাদ কৰিছো এই টিউটোৰিয়েলটো দেখাৰ পিছত আমি ব্লেন্ডাৰ ভিউপোৰ্টৰ নিচিনা 3D স্পেচত প্যান ৰোটেট আৰু জুম কৰা শিকিম আমি ধৰি লওঁ যে আপুনি আগৰে পৰাই সিস্টেমত ব্লেন্ডাৰ সংস্থাপন কৰিবলৈ জানে নহলে ব্লেন্ডাৰ সংস্থাপন কৰাৰ আগৰ টিউটোৰিয়েলটো পঢ়ক ব্লেন্ডাৰত নেভিগেশ্যন আপোনাৰ ওচৰত থকা মাউসৰ ধৰণৰ ওপৰত অনেক নিৰ্ভৰ কৰে তিনিটা বাটন থকা মাউস বা হুইলৰ সৈতে দুটা বাটন থকা মাউস আছে আমি এই শৃংখলাৰ ব্লেন্ডাৰ টিউটোৰিয়েলৰ বাবে হুইলৰ সৈতে দুটা বাটন থকা মাউস ব্যৱহাৰ কৰিছো প্ৰথম কাম আমি ভিউৰ ঘূৰোৱা চাও মাউস আৰু কিবোৰ্ড ব্যৱহাৰ কৰি এইটো কৰাৰ তিনিটা উপায় আছে প্ৰথমতে আমি মাউস হুইল বা স্ক্ৰলাৰ সৈতে শিফট কি ব্যৱহাৰ কৰিম শিফট কি ধৰি ৰাখক মাউস হুইল তলৰ ফালে টিপক আৰু মাউস ঘূৰাওক দৃশ্যটো মাউসৰ দুয়োটা বাওৰ পৰা সোঁফালে আৰু ওপৰৰ আৰু তলৰ গতিৰ মতে ঘূৰে এতিয়া শিফট কি ধৰি ৰাখক আৰু মাউস হুইল ওপৰ আৰু তললৈ স্ক্ৰল কৰক দৃশ্যটো ওপৰ আৰু তললৈ ঘূৰে এইটো ভিউ ঘূৰোৱাৰ দ্বিতীয় পদ্ধতি শিফট কি ধৰি ৰাখক আৰু মাউস হুইল তলৰ ফালে স্ক্ৰল কৰক ভিউ ওপৰৰ ফালে ঘূৰে শিফট কি ধৰি ৰাখক আৰু মাউস হুইল ওপৰৰ ফালে স্ক্ৰল কৰক ভিউ তলৰ ফালে ঘূৰে ভিউ ঘূৰোৱাৰ তৃতীয় আৰু শেষ পদ্ধতি হল মাউস হুইলৰ সৈতে কন্ট্ৰোল কি ব্যৱহাৰ কৰা কন্ট্ৰোল কি ধৰি ৰাখক আৰু মাউস হুইল স্ক্ৰল কৰক ভিউ বাওৰ পৰা সো আৰু বিপৰীত ক্ৰমে ঘূৰে কন্ট্ৰোল কি ধৰি ৰাখক আৰু মাউস হুইল ওপৰৰ ফালে স্ক্ৰল কৰক ভিউ সোঁফালে ঘূৰে কন্ট্ৰোল কি ধৰি ৰাখক আৰু মাউস হুইল তলৰ ফালে স্ক্ৰল কৰক ভিউ বাও ফালে ঘূৰে আপুনি ভিউ ঘূৰাবৰ বাবে আপোনাৰ নামপাদ কিও ব্যৱহাৰ কৰিব পাৰিব কন্ট্ৰোল কি আৰু নামপাদ 2 ধৰি ৰাখক ভিউ ওপৰৰ ফালে ঘূৰে কন্ট্ৰোল কি আৰু নামপাদ 8 ধৰি ৰাখক ভিউ তলৰ ফালে ঘূৰে কন্ট্ৰোল কি আৰু নামপাদ 4 ধৰি ৰাখক ভিউ বাও ফালে ঘূৰে কন্ট্ৰোল কি আৰু নামপাদ 6 ধৰি ৰাখক ভিউ সোঁফালে ঘূৰে আপুনি ল্যাপটপ ব্যৱহাৰ কৰি থাকিলে আপুনি নামপাদ হিসাবে নম্বৰ কি অনুকৰণ কৰিব লাগিব নামপাদ অনুকৰণ কিভাবে কৰে তাক জানিবলৈ ইউজাৰ প্ৰেফাৰেন্সেছৰ টিউটোৰিয়েল চাওক ঠিক আছে এতিয়া পৰৱৰ্তী ক্ৰিয়া ভিউ ৰোটেট কৰা চাম আপোনাৰ মাউস হুইল টিপক আৰু বৰ্গাকাৰ ৰূপত মাউস ঘূৰাওক এইটোৱে টাৰ্ন টেবল ঘূৰ্ণনা দিয়ে আপুনি ঘূৰ্ণনাৰ ক্ৰিয়াৰ ওপৰত আৰু অধিক নমনীয়তাৰ বাবে ব্লেন্ডাৰত ৰোটেশনৰ ট্ৰেকবল প্ৰকাৰো ব্যৱহাৰ কৰিব পাৰিব এইটোৰ বাবে আপুনি ইউজাৰ প্ৰেফাৰেন্সেছ উইন্ডোত বিকল্প টাৰ্ন টেবলৰ পৰা ট্ৰেকবললৈ সলোৱা দৰকাৰ এইটো কিভাবে কৰিব পাৰি তাক শিকিবলৈ ইউজাৰ প্ৰেফাৰেন্সেছৰ টিউটোৰিয়েলটো চাওক
ভিউক বাও পৰা সোফাললৈ বা উপৰ আৰু তললৈ ৰোটেট কৰা যাব পাৰে এতিয়া ভিউক বাওৰ পৰা সোফাললৈ ৰোটেট কৰক Ctrl Alt ধৰি ৰাখক আৰু মাউস হুইল উপৰ আৰু তললৈ স্ক্ৰল কৰক ভিউ বাওৰ পৰা সোফালে আৰু বিপৰীতক্ৰমে ৰোটেট কৰে Ctrl Alt ধৰি ৰাখক আৰু মাউস হুইল উপৰৰ ফালে স্ক্ৰল কৰক ভিউ বাও ফালে ৰোটেট কৰে Ctrl Alt ধৰি ৰাখক আৰু মাউস হুইল তলৰ ফালে স্ক্ৰল কৰক ভিউ সোফালে ৰোটেট কৰে আপুনি নামপ্যাডত শৰ্টকাট কি 4 আৰু 6 ব্যৱহাৰ কৰিব পাৰিব নামপ্যাড 4ত টিপক এইটো ভিউ বাওফালে ৰোটেট কৰে নামপ্যাড 6ত টিপক এইটো ভিউ সোফালে ৰোটেট কৰে এতিয়া আমি ভিউক উপৰ আৰু তলৰলৈ ৰোটেট কৰিম Shift Alt ধৰি ৰাখক তাৰ পিছত মাউস হুইল উপৰ আৰু তললৈ স্ক্ৰল কৰক ভিউ উপৰ আৰু তললৈ ৰোটেট হয় Shift Alt ধৰি ৰাখক তাৰ পিছত মাউস হুইল উপৰৰ ফালে স্ক্ৰল কৰক ভিউ তলৰ ফালে ৰোটেট হয় Shift Alt ধৰি ৰাখক তাৰ পিছত মাউস হুইল তলৰ ফালে স্ক্ৰল কৰক ভিউ উপৰৰ ফালে ৰোটেট হয় আপুনি নামপ্যাডত শৰ্টকাট কি 2 আৰু 8 ব্যৱহাৰ কৰিব পাৰিব নামপ্যাড 2ত টিপক এইটো ভিউ উপৰৰ ফালে ৰোটেট কৰে নামপ্যাড 8ত টিপক এইটো ভিউ তলৰ ফালে ৰোটেট কৰে শেষ কাম ভিউক জুম কৰা জুম ইন কৰাৰ বাবে মাউস হুইল উপৰৰ ফালে স্ক্ৰল কৰক জুম আউট কৰাৰ বাবে মাউস হুইল তলৰ ফালে স্ক্ৰল কৰক সহজ নহয় জানো শৰ্টকাটৰ বাবে নামপ্যাডত প্লাস আৰু মাইনাস কি ব্যৱহাৰ কৰক জুম ইনৰ বাবে নামপ্যাড প্লাস টিপক জুম আউটৰ বাবে নামপ্যাড মাইনাস টিপক ইয়াৰ সৈতেই ব্লেন্ডাৰ ভিউপোৰ্টত 3D স্পেচত নেভিগেশ্যনৰ ওপৰত টিউটোৰিয়েলটো শেষ কৰিছো এতিয়া 3D ভিউ ঘূৰাবলৈ ৰোটেট আৰু জুম কৰাৰ চেষ্টা কৰক শুভকামনা থাকিল এই প্ৰকল্পটো ভাৰত চৰকাৰৰ MHRDৰ ICTৰ মাধ্যমেৰে জাতীয় শিক্ষা মিছন দ্বাৰা সমৰ্থিত হয় এই সম্বন্ধে আৰু তথ্য oscar.iitb.ac.in আৰু spoken-tutorial.org/nmeict-intro এই ওয়েবসাইটত উপলব্ধ স্পোকেন টিউটোৰিয়েল প্ৰকল্প দলে স্পোকেন টিউটোৰিয়েল ব্যৱহাৰ কৰি কৰ্মশালাৰ আয়োজন কৰে যি অনলাইন পৰীক্ষা পাস কৰে সিহঁতক প্ৰমাণ পত্ৰ প্ৰদান কৰে আৰু বিস্তাৰিত জনাৰ বাবে contact@spoken-tutorial.org যোগাযোগ কৰক মই মৌচুমী মেধি IIT বম্বেৰ পৰা বিদায় লৈছো অংশগ্ৰহণৰ বাবে ধন্যবাদ